নমস্কাৰ আজি এই ভিডিঅ'টোত আমি সদ্য সমাপ্ত বঙাইগাঁও জিলাৰ পি টিএছ পৰীক্ষাৰ গণিত প্ৰশ্নবাসন আলোচনা কৰিম তোমালোকৰ জিলাটো যদি ইতিমধ্যে পি টিএছ পৰীক্ষা সম্পন্ন হৈ গৈছে বা দুই এদিনতে সম্পন্ন হ'ব তেন্তে আমালৈ গণিত আৰু বিজ্ঞানৰ প্ৰশ্নপাত দুখন পি ডি এফ আকাৰে আমাৰ হোৱাটছআপ নম্বৰ ডাবোল এইট ডাবল ওৱান জিৰ' ছিক্স নাইন এইট ওৱান থ্ৰীত প্ৰেৰণ কৰিবা তোমালোকে প্ৰেৰণ কৰা প্ৰশ্ন পেপাৰৰ আলমত মই এনেদৰে ভিডিঅ' প্ৰস্তুত কৰিব পাৰিম গতিকে আহা আজি আমাৰ ভিডিঅ'টো আৰম্ভ কৰোঁ আৰু আজি আমি আমি এই ভিডিঅ'টোত বঙাইগাঁও ডিষ্ট্ৰিক্টৰ প্ৰশ্নবোৰ চাওঁ অহা কেনেকুৱা ধৰণৰ কুৱেশ্যন আহিছে আৰু এম চি ইউ কুৱেশ্যনখিনি ছল্ভ কৰিবলৈ চেষ্টা কৰোঁ ইয়াত এতিয়া প্ৰথম কুৱেশ্যনটোত কৈছে হুইচ অফ দ্য ফলয়িং উইল হেভ ফ'ৰ ইন দ্য ইউনিট প্লেছ তলত কোনটোৰ একক স্থানত ফ'ৰ থাকিব তোমাক অপশ্যনত কেইটামান নাম্বাৰ দিয়া আছে নাইনটিন স্কোৱাৰ থাৰ্টি ফ'ৰ স্কোৱাৰ এইটিন স্কোৱাৰ টুৱেণ্টি স্কোৱাৰ ইয়াৰ কাৰ এককৰ স্থানত ফ'ৰ থাকিব সুধিছে গতিকে তুমি একক গ্ৰহ অংকটো কনচিডাৰ কৰা ইয়াত ন আছে নক স্কোৱাৰ কৰি দিলে তুমি কিমান পাবা নাইন স্কোৱাৰ কৰিলে কিমান পাবা এইট্টি ওৱান পাবা গতিকে ইয়াৰ একক স্থানত ওৱান থাকিব চাৰি নাথাকে ইয়াত যিহেতু একক স্থানত চাৰি আছে চাৰিক স্কোৱা কৰিলে তুমি ষোল্ল পাবা গতিকে তুমি ক'ব পাৰা যে ইয়াৰো এক স্থানত ছয় থাকিব চাৰি নাথাকে ইয়াত এইট আছে একক স্থানত তাক স্কোৱা কৰিলে তুমি ছিক্সটি ফ'ৰ পাবা গতিকে কি দেখিছা একক স্থানত চাৰি পাইছা গতিকে এইটিনক স্কোৱা কৰিলে যিটো সংখ্যা পাবা তাৰ একক স্থানত চাৰি থাকিব গতিকে অপশ্যন চি কাৰণ এতিয়া নেক্সট কুৱেশ্যনটোত কৈছে হুইচ অফ দ্য ফলৱিং ইজ এ পাৰফেক্ট কিউ এতিয়া পাৰফেক্ট কিউ হয় নহয় তোমালোকে অপশ্যন চাই ক'ব পাৰিবা মানে পূৰ্ণ ঘৰ কোনটো হয় বিচাৰি উলিয়াব লাগে ইয়াত থ্ৰী ফৰ্টি থু থ্ৰী ফ'ৰ্টি থ্ৰী এটা পূৰ্ণ ঘনৰ সংখ্যা কাৰণ তুমি থ্ৰী ফ'ৰ্টি থ্ৰিক ছেভেন পূৰণ ছেভেন পুৰণ ছেভেন হিচাপে লিখিব পাৰিবা বাকীবোৰত তুমি বাকীবোৰক তুমি ছুটিখন পদ্ধতিৰে মৌলিক উৎপাদীকৰণ কৰিছোৱা বাকীবোৰক তুমি এনেকৈ মানে বাকীবোৰত তুমি উৎপাদক কেনেকৈ তিনিটা ক্ৰমত নোপোৱা ঠিক আছে গতিকে আমাৰ অপশ্যন চিগাঢ়ি খবৰ নেক্সট কুৱেশ্যনটোত কৈছে টু বাই থ্ৰী হোল স্কোৱাৰৰ মান কিমান হ'ব দ্য ভেলু অফ টু বাই থ্ৰী হোল স্কোৱাৰ তোমালোকে এটা ফৰ্মুলা পঢ়িছা এ বাই বি হোল টু দি পাৱাৰ এম ইয়াক আমি বেলেগ এটা ফৰ্মত লিখিব পাৰোঁ বি বাই এ হোল টু দি পাৱাৰ মাইনাছ এম ভিতৰৰ বস্তুটো যদি মই উল্টা কৰি দিওঁ এ বাই বিক যদি মই বি বাই এ কৈ দিওঁ তেন্তে ওপৰত পাৱাৰটো মাইনাছত আহি যাব এতিয়া তেন্তে ইয়াত চোৱাচোন টু বাই থ্ৰী হোল টু হোল স্কোৱাৰ আছে গতিকে ভিতৰটোত যদি মই উল্টা কৰি দিওঁ থ্ৰী বাই টু কৰি দিওঁ তেন্তে ওপৰত পাৱাৰটো নিগেটিভত আহি যাব এইটো অপশ্যনত দিয়া আছে নি আছে অপচন চিত দিয়া আছে গতিকে অপশ্যন চি কাই ক'ব নেক্সট কুৱেশ্যনটোত কৈছে একৰ্ডিং টু ইউক্লিড ডিভিজন লেমা গিভেন টু পজিটিভ ইণ্ডিজাৰ এন বি ডেয়াৰ একজিষ্ট ইউনিক ইণ্ডিজাৰ কিউ এন আৰ চাৰ্জ ডেড অ'কে ইউক্লিডৰ বিভাজন প্ৰমেৰিকা মতে দুটা অখণ্ড সংখ্যা এ আৰু বি দিয়া থাকিলে এনে দুটা অদ্বিতীয় সংখ্যা কিউ আৰু আৰ পোৱা যাব যাতে কোনটো কণ্ডিশ্যন ফুলফিল হয় সেইটো কৈছে মানে তোমালোকে এইটো নিশ্চয় সকলোৱে জানা এ ইজুকেল টু বি কিউ প্লাছ আৰ আৰু ৰিকুৱাৰ্ড কণ্ডিশ্যনটো আছিলে জিৰ' লেচ দেন ইকুৱেল টু আৰ লেচ দেন পি এইটো সকলোৱে জানিব লাগে মনত ৰাখিবা এইটো কয় ইউক্লিডৰ বিভাজন প্ৰমেৰিকা আৰু সেইটো কোনটো লগত মিলিছে আমাৰ অপশ্যন চিৰ লগত মিলিছে গতিকে অপশ্যন চি টো কাই হ'ব নেক্সট কুৱেশ্যনটোত কৈছে হুইচ অফ দ্য ফলয়িং ইজ এন ইৰিয়েচনেল নাম্বাৰ তলৰ কোনটো অপ সংখ্যা অপৰিময় ইয়াত স্পষ্টকৈ ওলাই আছে প্ৰায়টো অপৰিময় সংখ্যা গতিকে অপশ্যন বি কাই হ'ব বাকী এইটো যিহেতু আমি পি বাই কিউ আকাৰ প্ৰকাশ কৰিব পাৰিছোঁ এইটো পৰিময় হয় ঠিক একেদৰে ইয়াত যি যদিওবা ৰুট ফ'ৰ আছে গতিকে তুমি ইয়াক ইচ্ছা কৰিলে টু বাই ইলেভেন লিখিব পাৰিবা গতিকে এইটোও পৰিমীয় হ'ব এইটোও পৰিমীয় হ'ব কাৰণ ইয়াত দশমিক বিস্তৃতি পৰিসমাপ্ত যিবোৰ সংখ্যাৰ দশমিক বিস্তৃতি পৰিসমাপ্ত হয় তেনেবোৰ সংখ্যা পৰিমীয় হয় গতিকে এইটো পৰিমীয় গতিকে অপৰিমীয় গুণটো পালোঁ অপৰিমীয় পাইটো পালোঁ গতিকে অপশ্যন বি কাৰ হ'ব নেক্সট কৈছে ইফ দ্য গাফ অফ দ্য পলিনমে লোৱা ইকুৱেল টু এফ অফ এক্স ইণ্টাৰচেক্স এক্স এক্সিছ এট থ্ৰী পইণ্ট দেন নাম্বাৰ অফ জিৰ'চ অফ এফ অফ এক্স অ'কে যদি ৱাই ইকুৱ এফ অফ এক্স বহুপথ ৰাখিটোৰ লেগডালে এক্স অক্ষক এক্স অক্ষক তিনিটা বিন্দুত ছেট কৰে তেন্তে এফ অফ এক্সৰ শূন্য সংখ্যা কিমান হ'ব যিহেতু লেগডালে এক্স অক্ষক তিনিটা বিন্দুত ছেট কৰিছে গতিকে সেই বহুপথটোৰ তিনিটা শূন্য থাকিব অপশ্যন বি কাৰিক তলৰ কোনটো বহুপথ এতিয়া বহুপথ হ'ব হ'লে চলকৰ উপ পাৱাৰবোৰ পূৰ্ণ সংখ্যা হ'ব লাগে চলকৰ ওপৰৰ পাহাৰবোৰ পূৰ্ণ সংখ্যা হ'লেহে বহুপথ হয় ইয়াত যদি তুমি ভাবিছোঁ এইটো ৰুট অফাৰ এক্সপ দেখিব পাৰিবা এক্স টু ডি পাও ওৱান বাই টু প্লাছ ফাইভ ওপৰ পাৱাৰ কি পাইছা ওৱান বাই টু ওৱান বাই টু পূৰ্ণ সংখ্যা নহয় গতিকে এইটো বহুপথ হ'ব নোৱাৰে ঠিক একেদৰে অপশ্যন বিটো যদি ভাবা ইয়াৰ ওপৰ পাৱাৰবোৰ পূৰ্ণ সংখ্যা নোপোৱা গতিকে এইটো বহুপথ নহয় কিন্তু অপশ্যন ডিত যিটো আছে চোৱাচোন ইয়াত এক্স আছে এক্সৰ ওপৰত পাৱাৰ কিমান আছে ওৱান আছে পূৰ্ণ সংখ্যা ঠিক একেদৰে ৰুট ফাইভ ইয়াত এক্স নাই বেচিকেলি মই এক্স আছে বুলি ধৰিব পাৰোঁ তাৰ ওপৰত পাৱাৰ জিঅ' কনচিডাৰ কৰিব পাৰা গতিকে জিঅ' এটা পূৰ্ণ সংখ্যা গতিকে আমাৰ অপশ্যন ডিটো কাঁই হ'ব এইটো এটা বহুপথ হয় কাৰণ ইয়াৰ ওপৰত যিবোৰ চলক আছে চলকৰ যিবোৰ পাৱাৰ পাৱাৰবোৰ আমাৰ পুনৰ পূৰ্ণ সংখ্যা হয় এতিয়া নেক্সট কুৱেশ্যনটোলৈ আগবাঢ়োঁ নেক্সট কুৱেশ্যনটোত কৈছে দ্য চলিউচন অফ দ্য ইকুৱেশ্যন ৱাই প্লাছ এক্স ইকুৱেল টু থি এণ্ড এক্স এক্স মাইনাছ ৱাই ইকুৱেল টু ওৱান ইজ অ'কে দুটা সমীকৰণ দিয়া আছে এটা সমীকৰণ এইটো আনটো সমীকৰণ এইটো ইয়াৰ সমাধান কিয় নহ'ব বেচিকেলি ৱাই প্লাছ এক্সক তুমি এনেকৈ লিখিব পাৰা এক্স প্লাছ ৱাই ইকুৱেল টু থ্ৰী আনটো কি দিয়া আছে এক্স মাইনাছ ৱাই ইকুৱেল টু ওৱান এইকেইটা ছাবটেক কৰিলেই হ'ল ছাবটেক কৰিলে কি পাবা এইটো এইটো কটা কটি যাবগৈ এইটো হৈ যাব টুৱাইচ ৱাই ইকুৱেল টু টু থি মাইনাছ ওৱান টু হ'ব এইটো হ'ব ৱাই ইজ ইকুৱেল টু টু বাই টু টু বাই টু মানে ওৱান হ'ব ৱাই ভেলু ওৱান পালোঁ আৰু ৱাই ভেলুটো সমীকৰণ একত বঢ়াই দিয়ে সমীকৰণ একটো আছিলে এক্স প্লাছ ৱাই এক্স প্লাছ ৱাই ৱাই জেগাত টু ওৱান বঢ়াই দিলোঁ ইকুৱেল টু থ্ৰী গতিকে এক্সৰ ভেলু পাম থি মাইনাছ ওৱান অভাল এক্স উইল বি টু এক্সৰমান টু ৱাই মান ওৱান গতিকে বিন্দো হিচাপত লিখিলে টু কমা ওৱান হ'ব অপশ্যন বি কাৰেক নেক্সট কুৱেশ্যনটোত কৈছে দ্য ৰুট অফ দ্য ইকুৱেচন টুইচ এক্স স্কোৱাৰ মাইনাছ ছিক্স এক্স প্লাছ থ্ৰি ইকুৱেল টু জিৰ' আৰ টুৱাইচ এক্স স্কোৱাৰ মাইনাছ ছিক্স এক্স প্লাছ থ্ৰি ইউকুৱেল জিৰ' সমীকৰণৰ মূল দুটা কি হ'ব তুমি ইয়াত যদি ভালকৈ মন কৰা দেখিবা যে এ ভেলু হৈছে টু বি ভেলু হৈছে মাইনাছ ছিক্স আৰু চি ভেলু হৈছে থ্ৰী গতিকে আমি ভেদ নিউপৰ উলিয়াই চাওঁ ভেদ নিউপ কি হ'ব বি স্কোৱাৰ মাইনাছ ফ'ৰ এ চি বি ভেলু কিমান মাইনাছ ছিক্স হোল স্কোৱাৰ মাইনাছ ফ'ৰ ইন্টু এ ভেলু কিমান টু ইন্টু চি ভেলু থ্ৰী গতিকে ছয়ক স্কোৱাৰ কৰিলে ছয়ত্ৰিছ মাইনাছ এইটো হ'ব চাৰি দুগুণ আঠ আঠ এগুণ আঠ দুগুণ আঠ আঠ ষোল্ল আঠ দুগুণ চৌবিছ ছয়ত্ৰিছৰ পৰা চৌবিছ বিয়োগ কৰিলে বাৰ পাবা গতিকে এইটো গ্ৰেটাৰ দেন জিৰ' যিহেতু বিছ কৰা মাইনাছ ফ'ৰ চি গ্ৰেটাৰ দেন জিৰ' হৈছে গতিকে মূলকেইটা বাস্তৱ আৰু অসমান হ'ব গতিকে অপশ্যন এইকাৰণে নেক্সট কুৱেশ্যনটোত কৈছে এক্স অক্ষৰ পৰা পি টুকুমা থ্ৰী বিন্দুটোৰ দূৰত্ব কিমান দ্য ডিষ্টেঞ্চ অৱ দ্য পইণ্ট পি টু ক্ৰমাথি ফ্ৰম এক্স এক্সিছ এক্স এক্সিছৰ পৰা ডিষ্টেঞ্চ কনচিডাৰ কৰিব হ'লে আমি সদায় ৱাই কৰ্ডিনেটটো চাম ৱাই কৰ্ডিনেট কিমান হৈছে ইয়াত থি গতিকে আমাৰ আঞ্চাৰবোৰ থি যদি সেইটো ঋণাত্মকত থাকে তেন্তে আমি পজিটিভটো কনচিডাৰ কৰিম কাৰণ দূৰত্ব কেতিয়াও ঋণাত্মক হ'ব নোৱাৰে গতিকে অপশ্যন বিকাৰ হ'ব নেক্সট কুৱেশ্যনখিনিত কৈছে একেই এম চিকিউ টাইপৰ কুৱেশ্যনে হয় প্ৰথমটোত কৈছে ইফ ৰুট অভাৰ টু জিৰ' টু ফাইভ বিকলেও ফ'ৰ্টি ফাইভ হ'লে ৰুট অভাৰ টুৱেণ্টি পইণ্ট টু ফাইভৰ ভেলিউ কিমান হ'ব একদম চিম্পুল ইয়াত যিহেতু টু অংকেইটা একেই আছে টু জিৰ' টু ফ'ৰ টু ফাইভ ফ'ৰ্টি ফাইভ পাইছে গতিকে ইয়াতো যিহেতু অংককেইটা একেই আছে প্ৰথম ফ'ৰ ফাইভ লিখি লোৱা আৰু ইয়াত যিহেতু দশমিক দুটা আগত আছে গতিকে আমি যেতিয়া ৰুট অফা ল'ম গতিকে দশমিক এটা লগাব লাগিব মানে দশমিক এটা অংক আগত লগাব লাগিব গতিকে আনচাৰ হ'ব ফ'ৰ পইণ্ট ফাইভ অপশ্যন বি কাৰিক নেক্সট কুৱেশ্যনটোত কৈছে দ্য টু লাইন ৰিপ্ৰেজেণ্টেড বাই দ্য পেয়াৰ অফ ইকুৱেশ্যন ফাইভ এক্স মাইনাছ থ্ৰী ৱাই ইকুৱেল টু ওৱান আৰু আনাডাৰ ইকুৱেশ্যন ইজ আৰ অ'কে ইহঁতৰ লাইনকেইডাল কেনেকুৱা হ'ব মানে এই সমীকৰণটো যিডাল সলেখা বুজাব আৰু এই সমীকৰণটো যিডাল সলেখা বুজাব সিহঁত কেনেকুৱা দেখিবলৈ কেনেকুৱা হ'ব সমান্তৰাল লেখা হ'ব নে কটা কটি কৰা হ'বনে কি হ'ব উঠিছে তাৰ বাবে প্ৰথম সমীকৰণটোৰ মতে যদি মই চাওঁ এ ওৱানৰ ভেলু কিমান ফাইভ বি ওৱানৰ ভেলু কিমান মাইনাছ থ্ৰী চি ওৱানৰ ভেল্যু কিমান চি ওৱানৰ ভেলু ওৱান ঠিকেদৰে ছেকেণ্ড সমীকৰণটোৰ মতে চালে এ টু ভেলু মাইনাছ টেন বি টু ভেলু ছিক্স চি টু ভেলু টুৱেণ্টি টু প্ৰথম যদি মই এ ৱান বাই এ টু উলিয়াওঁ প্ৰথম পাবা ফাইভ বাই মাইনাছ টেন অঁ ভাল কটাকি কৰিলে মাইনাছ ওৱান বাই টু নেক্সট বি ওৱান বাই বি টু উলিয়ালে কিমান হ'ব মাইনাছ থ্ৰী বাই ছিক্স ডেট মিনছ কটাকতি কৰিলে মাইনাছ ওৱান বাই টু ঠিক একেটা চি ওৱান বাই চি টু উলিয়ালে